আজি অসমত প্ৰথম পৰ্যায়ত আজি ভোটদান হৈছে 47টা সমষ্টি। তাৰে আমাৰ উজনি অসমৰ বিশেষকৈ আমাৰ 6টা সমষ্টি, শিৱসাগৰ জিলা, আমাৰ নাজিয়া আৰু সোণাৰী, মামৰা, থাওৰা, শিৱসাগৰ, আমগুৰি আৰু এই 6টা সমষ্টি। কিন্তু এই সমষ্টিৰ ভিতৰত মই এজন কেণ্ডিডেট হিচাপে, প্ৰাৰ্থী হিচাপে মই হৈছোঁ সোণাৰী 106 নং বিধানসভা সমষ্টি। মই প্ৰাৰ্থিত্ব হিচাপে মই ধৰক দলে মোক দলে আগবঢ়াই প্ৰাৰ্থিত্ব দিলে, গতিকে হ'লেও মোৰ নিজৰ ভোটটো মোৰ নাজিয়া সমষ্টিত, গতিকে নাজিয়া সমষ্টিত মোৰ নিজৰ দলৰ প্ৰাৰ্থীজনক মই ভোটদান কৰিলোঁ। গতিকে এতিয়া মোৰ নিজৰ সমষ্টিলৈ যাওঁ। আচলতে নিজৰ ভোটটো নিজে দিব পৰা নাই, মোৰ নিজৰ ভোটটো মোৰ নিজৰ কাৰণে দিব পৰা নাই। হ'লেও মোৰ যে মই এইটোৱে মই গৌৰৱ কৰিছোঁ যে মই মোৰ নিজৰ ভোটটো নহ'লেও যে মই তাত জয়ী হ'ম, আৰু মোৰ যিজন মোৰ দলৰ যিজন নাজিয়া সমষ্টি কেণ্ডিডেট প্ৰাৰ্থী তেখেতক মই জয়ী কৰাত যে মোৰ এটা ভোটৰ অৰিহণা তেওঁক যোগালোঁ, গতিকে সেইটোৱে মোৰ গৌৰৱ। সেইটো আমাৰে শুভ লক্ষণ। ইয়াত এতিয়া যিমান সংখ্যক আছে প্ৰায় 70% আমাৰ হেৰি আছে, মই এইটো জানো। হ'লেও মোৰ নিজৰ হেৰি নহ'ল, কিন্তু মই প্ৰাৰ্থিত্ব প্ৰথম বিচাৰিছিলোঁ মই এই নাজিয়া সমষ্টিতে, কিন্তু দলে মোক তাত দিলে। হ'লেও মই কোনো হেৰি নহয়, মোক দুয়োটা সমষ্টিতে মোৰ এটা হেৰি আছিলে পৰিচিত নাম, গতিকে সেইটো সমষ্টিত মই প্ৰাৰ্থিত্ব পালোঁ, গতিকে তালৈ এতিয়া মই যাওঁ। গতিকে তাতো মই জয়ী হোৱাটো নিশ্চিত, সেইটো মই তাৰমানে কালিলৈকে পৰহিলৈকে মই এই নিৰ্বাচনী প্ৰচাৰ চলাই যিখিনি মই পালোঁ সেইখিনি মোৰ হেৰিয়াত কিন্তু মই জয়ী হ'ম বুলি মই নিশ্চিত হৈছোঁ। কি ক'ব, আচলতে পূৰ্বতকৈ এইবাৰ পাৰ্চেণ্টেজৰ সংখ্যা বাঢ়িব ভোটদানৰ, পাৰ্চেণ্টেজ সংখ্যা বাঢ়িব বুলি মই ভাবিছোঁ, 85% হ'ব অনুমান। তাৰমানে জনসংখ্যা, ভোটাৰৰ জনসংখ্যাটো চাই ভোট দিবলৈ অহা যিসকল ভোটাৰ আগতকৈ সজাগ হৈছে তেওঁলোকে যিধৰণে শাৰী পাতিছে পুৱা 6টা বজাৰ পৰাই, গতিকে সেই অনুপাতত চাবলৈ গ'লে ভোটৰ সংখ্যা বেছি হ'ব, গতিকে মিনিমাম 85% হ'ব লাগে।